এইটো ইয়াতে কলাক্ষেত্ৰৰ আগত পালোঁ পাঞ্জাৱাৰীত এই আমি ভাত খাই এনেই ওলাই গৈছিলোঁ এইখিনিতে থাকোঁ মই তাৰপিছত প্ৰহ্লাদা আমি একেলগে ওলাই যাওঁতে গাড়ী এখনে ঘপকৈ মাৰি থৈ গ'ল এতিয়া পাখিটো মিলিব নোৱাৰে উৰিব পৰা নাই এতিয়া কুকুৰ আহিয়ে গ'ল লগালগ কিবাকৈ কুকুৰকেইটা খেদি ধৰি লৈ আহিছোঁ পানী অলপ খালে কিন্তু এতিয়া ঠিক হোৱা নাই ভাল নহ'লে আৰু মোৰে লগ আৰু এইটো ভাল হৈছে এই গাড়ীবিলাক অলপ লাহে ভাল আছে চৰাইটো কি কণ্ট্ৰল কৰিব গাড়ীয়ে আগেৰে ঘপকৈ উৰি আহিছে আৰু একো নাই এইটো ভাল হ'লে মোৰে লগত থাকি যাব আৰু যেতিয়া ভাল হৈ যাব তাৰপিছত আকৌ ইয়াতে এৰি দিম কলাক্ষেত্ৰত এৰি দিম এটা পিঞ্জিৰাটো বনাই ল'ব পিঞ্জিৰাত চৰাই নথওঁ তোক যদি মই ৰুমটোৰ ভিতৰত ভৰাই তালা মাৰি থৈ দিওঁ ল'বা নিদিওঁ তেতিয়া সেইটোৱে কথা যেতিয়া উৰি যায় যাব আৰু নিজে পৰা হ'লে উৰি যাব বান্ধি থোৱা চিষ্টেম নাই আৰু পানী নাখায় চাউল খুৱাব লাগিব চাউল খাব ভাত দিলোঁ খোৱা নাই এতিয়া এই কাৰ্টুন এটাৰ ভিতৰত থাৰ্মকল দি পেলাই এই থাকিব পৰা উপযোগী হোৱাকৈ যেনে তেনে ৰাতিটো ৰাখোঁ আৰু নহ'লে বাহিৰত এৰি দিলেতো কুকুৰে খাব সেইকাৰণে মোৰ বিচনাৰ কাষতে তলত ৰাখি দিওঁ আৰু ইয়াক মই এখন বিচনাত থাকোঁ হে মোৰ লগত থাকিবি ইয়াত থলোঁ এৰি নিদিয়ে চা এই পাখিটো মিলিব পৰা হৈছে এৰি নিদিয়ে গৰম পাইছে কি যদি এৰি নিদিয়ে বে তই এৰি নিদিলি নহ'ব নহয় বাবু থাক মই ওচৰত থাকিম বাই বাই গুড নাইট নহ'লে কুকুৰে খাব বাহিৰত থাকিলে तुम्हारा खाना आ गया एक सेकंड दोस्त अब धरि लो आंगली तो ओके খাব জানো খাব খাব পানী দিব নালাগে ইটা নাখায় যেতিয়া খাই খাব এই ভোক লাগিলে ভোক লাগিলে খাব পানী দি আছোঁ এক সেকেন্ড दोस्त पानी भी आ गया এতিয়া মই কি লেপ পাৰি দিলিহে ইয়াতে ঘুমাব ক'ত যদি মই চিন্তা কৰিব লাগে पानी खाली यहाँ पे पानी है तुम खा सकते हो दोस्त दोस्त तुम्हें ठीक ठाक ओके गुड नाइट অলপ ৰিলেক্স হওঁ বাটত যাওঁ আহিবই থাকিম তোক দেই কৃষ্ণ কৃষ্ণ এনেদৰে অলপমান চোৱা চিতা কৰোঁতে লাহে লাহে উৰিব পৰা হ'ল কিন্তু এতিয়া কি হৈছে ই উৰিব পাৰোঁতেও ই মোক এৰিয়ে নোযোৱা হ'ল দেখোন কি বা হ'ল মই চলাই আহিলোঁ উৰিব পৰা ভাবিছিলোঁ পলোৱা নাই চা ভেণ্টিলেটৰখন খুলি দিছোঁ তই গুচি যা যাবি যা এইফালে বাট আছে যা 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 এৰি নিদিয়ে চা এৰি নিদিয়ে নহয় ইয়াক যাবলৈ দিছোঁ উৰিব পাৰিছে কিন্তু যোৱা নাই যা ঐ গুচি নাযায় এতিয়া কোনে গাড়ীৰ আগত পৰিব দিছিল বয়ফ্ৰেণ্ডটো ৰখি আছে মই বাহিৰত দেখি আহিছোঁ তোক তেতিয়া থৈ আহিলে কুকুৰে কামুৰি মাৰি পেলালে হয় আহিছা বুজি যা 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 তোক ভেণ্টিলেটৰ খুলি দিছোঁ যা যাই পৰি যাবি ইছ যা এইখান ভেণ্টিলেটৰ যা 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 মোৰ আঙুলিটোতে উঠি থাকে যা গুচি যা সেইটো যা উঠি যা তাতে যা যা তথাপি আঙুলিটোৰ পৰা হাতখন নাই যা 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 যায় কি কৰোঁ এতিয়া মই এতিয়া ইয়াতে থৈ দিওঁ মই শুই দিওঁ বিচনা পাৰি থৈ দিছোঁ তই থাকা যদি থাক যা যদি যা আৰু ভাই